এতিয়া আমি আহি পাইছো হেল্লো ফ্রেন্ডস উমাতারাস কিচেনলৈ মই সকলোকে আদৰণি জনাইছো আজি মই আপোনালোকৰ কাৰণে কোনো ৰেচিপি লৈ অহা নাই আজি মই এটা ভলগ লৈ আহিছো গটিকে আপোনালোকে ভিডিওটো চাই থাকক আৰু ভলগ বনাবৰ কাৰণে মই এঠাইলৈ যাম আৰু মোৰ লগত আছে এজন মোৰ বান্ধৱী হি আহিছে আমাৰ ঘৰলৈ ভলগ বনাবৰ কাৰণে এইজনী হাই কিবা কবা মই যাব কাৰণে আহিছো এতিয়া যাবলৈ ওলালো আমি নিদিয়ে চলাব স্কুটি অলপমান ৰেষ্ট পাম দেপিছত বহা হয় না ঘৰৰ পৰা ওলালো আৰু এতিয়া যাই আছো ফুৰিবলৈ ক'ত মই ফুৰিব যাম আপোনালোকে ভিডিঅ'টো চাই থাকক আমি পালোঁৱে আৰু ওলোভাই আছে এইখন ব্ৰিজখন পাৰ হৈয়ে পাৰ্কখন আমি য'ত মানে যাই আছো চ' পালোঁৱে আৰু আমি আহি পালোঁ এইখন হয় গৌৰাং নদী আৰু আমি আহিছোঁ এখন পাৰ্কত গৌৰাং পাৰ্কত চ' আপোনালোকে চাই থাকক ভিডিঅ'টো এয়া চাওক আমি পাৰ্কখনলৈ আহিয়ে পালোঁ এইখনৰ নাম হৈছে গৌৰাং পাৰ্ক স্কুটিখন থৈ পেলাই মই যাই আছো ফুৰিবলৈ আহোঁ বুলি কৈছো নহয় আমি এই পাৰ্কখনতে আহিছো এতিয়া আমি আহি পাইছো এইখন হৈছে গৌৰাং পাৰ্ক কি নিধি নাই নাযাবা নেকি যাম যাম কিয় নাযাম আহি পাইছা এতিয়া গেটখনৰে সোমালো পাৰ্কখনৰ ভিতৰলৈ এয়া হৈছে পাৰ্কৰ ভিতৰত আৰু এইটো পুখুৰী আৰু এইটো দলং সৰুকৈ বনাইছে দলংখন আপুনি ধুনীয়া লাগিছে চ' ফ্ৰেণ্ডছ আমি এতিয়া আহি পালোঁ আৰু এইখন নাম আছিলে আগতে গৌৰাং পাৰ্ক এতিয়া নামটো বদলাইছে এতিয়া হৈছে ডাউকি পাৰ্ক আমি এতিয়া যাই আছো দুজনে মিলি আমি দুজনে আহিছো ইয়াতে আজি বহুদিন পিছত আহিছো এয়া চাওক মই দেখুৱাই আছো এইটো এটা সৰু গেট হয় ফুল হয় এইবাৰ বহুত ধুনীয়াকে সজাইছে এইটো পাৰ্কটোৰ পুখুৰী পিছফালে কিমান ধুনীয়া ঠাই আপোনালোকে এবাৰ চাইকেলে নিশ্চয় আহিব এতিয়া মই পাৰ্কখনৰ ভিতৰলৈ যাই আছো এতিয়া আমি পাৰ্কখনৰ ভিতৰলৈ আহিছো এচা ভিতৰৰ পৰিৱেশ বিৰাট গৰম সনিধি কেনেকুৱা লাগিছে পাৰ্কত আহি বহুত ভাল লাগিছে আৰু কিবা কোৱা হয় না ভাল লাগিছে না লকডাউনের পিছত আইছি ইয়াতে এতিয়া বোলে নিদিয়ে বোলে সুন্দর খেলে বড় ভাল পাই বোলে খেলি করি আছো তো ভিডিও ভিডিও নকরা বোলে ভাবিছে চাচন এটা চলি আছে জল খেলা না ও মই খেলিম চা অলপ কিফালে যোৱা ই ভগাইছে কিবা ক ধুনীয়া লাগি আছে বাচ্চা বাচ্চা ফিলিংস আহি আছে হয় বাচ্চা এটা আমাক কোনোবাই চুলাই দিলে ভাল আছিল মোবাইলতে বিজি হৈ থাকা কি হ'ব তোৰ এতিয়া নিধিক অলপ কাম লগাই দিছোঁ কামটো হৈছে এইটো সুন্দৰ চুলাই আছে মোক এয়া অলপ জোৰে কৰা জোৰে দিয়া মজাটো মই লওঁ এতিয়া আকৌ চুলাইছোঁ দে আগতে আৰু জোৰে দিয়া মজা লাগি আছে পুৰা
সৰু পোৱালি হৈছোঁ আমি দুটাই বহুত খেলিম এতিয়া পাৰ্কখনত আহিছোঁ খেলিবৰ কাৰণে আহিছোঁ আমি ন হয় নাম বহুত খেলিম এতিয়া ঐ তুমি কি ইয়াতে শুই আছা বিচনা নাই শুই থকা তেনেহ'লে মই গ'লোঁ ঠিক আছে এতিয়া আমি পাৰ্কৰ ভিতৰলৈ আহিছোঁ এইটো ভিতৰৰ ৰাস্তা পাৰ্ক এইখন গৌৰাং নদী আৰু আমি গৌৰাং নদীৰ ওচৰতে পাৰ্কখন এতিয়া অলপ ভিতৰলৈ সময় আহিছোঁ অলপ ভাল লাগিছে বিৰাট গৰম বাহিৰত সেইপিনে আৰু বিৰাট গৰম এইপিনে অলপ ঠাণ্ডা এইপিনেহে ভাল লাগিছে এই পাৰ্কখনত বহুদিন পিছত আহিছোঁ বহুত মানে বহুত বছৰৰ পিছত আহিছোঁ এতিয়া অলপ ইয়াতে বহিছোঁ কাৰণ ভাগৰে লাগিল ফুৰি ফুৰি বহুত ডাঙৰ পাৰ্কখন গোটেই ঘূৰিলোঁ পাৰ্কখনৰ আৰু মানুহো বহুত আহিছে মানুহবিলাক নেদেখাওঁ আৰু কিয় দেখাওঁ বা চাওঁ আমি আমাক নিজকে দেখাওঁ হয়নে নহয় নিধি নিধিটো পুৰা মোবাইলৰ লগতে বিজি থাকে কিবা কবি আৰু বহুত ভাল লাগিছে আজি আহি পিনে উমাৰ লগত কেনেকুৱা গৰম নিধি বহুত গৰম গৰমৰ কাৰণে পাচিনা পাচিনা হৈ গ'লোঁ আৰু কি ক'ম উমাৰ ভিডিঅ'বিলাক চাব চবে জানে লাইক হেল্ল' ফ্ৰেণ্ডছ এইটো হৈছে পুখুৰীটো এইবিলাকত উঠিব পাৰি কিন্তু আমি নুঠোঁ উঠিলেই টকা লাগে কিমান টকা খৰচ কৰিম ইয়াত এণ্ট্ৰিও ফিজ আছে এণ্ট্ৰি কৰোঁতে টকা লাগে স্কুটিখন থৈছোঁ তাতেও টকা লাগে ইমান টকা নাই নহয় আমাৰ লগত বহুত ফুৰিলোঁ এতিয়া আমি ঘৰলৈ যাই আছোঁ আৰু এতিয়া স্কুটিখনৰ ওচৰলৈ যাই আছোঁ ঘৰলৈ যাম এতিয়া আৰু মোৰ এই ভিডিঅ'টো যদি আপোনালোকে ভাল পালে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব সেইখনকে ভিডিঅ'টো চোৱাৰ কাৰণে ধন্যবাদ বাই।